নমস্কাৰ অসমবাসী ৰাইজ, এতিয়া বৰ্তমান বিয়পা বেমাৰটো হ'ল কৰোণা ভাইৰাছ। চ' কৰোণা ভাইৰাছৰ ওপৰত মেইন কি, এতিয়া আমাৰ প্ৰথম আমি গোটেই অসমবাসী ৰাইজে সতৰ্কতা থকাটো বেছি ইম্পৰ্টেণ্ট হয়। আমি সতৰ্কতাৰ বাবে কি কি কৰিব লাগে? তো সঘনাই সকলোৱে হাত ধোক, লগতে গৰম পানী ব্যৱহাৰ কৰক। গৰম পানী মেইন কি, গৰম পানীটো কিয় ব্যৱহাৰ কৰিব দিছে? কৰোণা ভাইৰাছটো যিটো 27 ডিগ্ৰী চেলচিয়াছৰ ওপৰত যদি গৰম থাকে, সেই কৰোণা ভাইৰাছটো নোহোৱা হৈ যায়। সেইবাবে চবকে বস্তুবোৰ উতলাই খাব দিছে, সেইবাবে সকলোৱে বস্তুবোৰ উতলাই খোৱা আৰু গৰম পানী ব্যৱহাৰ কৰা। লগতে বাহিৰত যাওঁতে মাস্ক ব্যৱহাৰ কৰক, যাতে মেইন কৰোণা ভাইৰাছটো বহুত প্ৰকাৰৰ আছে। তাৰ এইটো কৰোণা ভাইৰাছ 3 নম্বৰ প্ৰকাৰ। এই কৰোণা ভাইৰাছটোৰ চাইজটো অলপমান ডাঙৰ, যিটো মানে মাস্ক ব্যৱহাৰ কৰিলে আমি সেই মাস্কৰ সূতাৰে সোমাই আমাৰ গাত সোমাব নোৱাৰে। চ' প্ৰতিজনে সেইটো কাৰণে মাস্ক ব্যৱহাৰ কৰাটো প্ৰয়োজন। লগতে কৰোণা ভাইৰাছৰ কাৰণে কালি অহাকালি 22 গোটেই ভাৰত বন্ধ দিছে। চ' সেইবাবে আমি এই প্ৰটেক্টটো লোৱাটো দৰকাৰী হয়, কাৰণ যেতিয়া আমি গোটেইখিনি ঘৰত থাকিম আৰু ঘৰত থাকিলে সকলোৱে তেওঁলোকে নিজৰ চৰকাৰৰ ব্যৱস্থাখিনি কৰিব পাৰিব। আৰু যিটো কৰোণা ভাইৰাছৰ ৰছীডাল, সেইটো চাগে আমি এনেকৈ বন্ধ দিলে আমি গোটেইখিনি যেতিয়া ওলাই নাযাম, হয়তো চাগে তেতিয়া কৰোণা ভাইৰাছটো প্ৰতিৰোধ কৰিব পাৰিম সকলোৱে লগ হয়। তো সকলোৱে কৰোণা ভাইৰাছৰ ওপৰত ষ্টেপ লোৱাটো দৰকাৰ, কাৰণ আমি কৰোণা ভাইৰাছৰ লগত এতিয়া ফাইট কৰিব লাগিব। আৰু ফাইটটো আমি এনেকুৱা নহয় যে ডাইৰেক্ট যাই পেলাই কাজিয়া লাগিব, সেইটো নহয়। ফাইটটো এনেকুৱা হ'ল যে আমি ঘৰত থাকি দুদিনমান আমি ঘৰত থাকি ৰেষ্ট কৰি যিটো আমি ঘৰত কাম কৰিব পাৰোঁ, ধৰা যেনেকৈ ইউটিউব বা কোনোবাই ঘৰত গৈ কিছুমান কাম কৰিব পাৰা, এতিয়া যেনেকৈ কিছুমান কাম এতিয়া আমি ঘৰতে কাম কৰিব পাৰোঁ যিটো ঘৰত আমি আগতে কৰিব পৰা নাছিলোঁ। এইকেইদিন যিটো ঘৰতে আছোঁ সেইখিনি কাম আমি ঘৰতে কৰিব পাৰোঁ। আৰু বৰ্তমানলৈকে বহুত বস্তু এনেকৈ কৰোণা ভাইৰাছৰ ওপৰত বিয়পি আছে, তাৰ কাৰণে আমি সতৰ্কতা লোৱাটো দৰকাৰী আৰু প্ৰয়োজনীয়। তো মই তেজপুৰ প্ৰাংষ্টাৰৰ পৰা এইখিনিয়ে কথা ক'লোঁ, আৰু মই তেজপুৰ ইউটিউবাৰ হয় যিহেতু, আৰু তেজপুৰ ইউটিউবৰ পৰা এইটোৱে মই মেছেজ দিব বিচাৰোঁ যে গোটেই অসমবাসী ৰাইজ বা আমাৰ তেজপুৰৰ ৰাইজখিনি, বৰ্তমান তেজপুৰ কৰোণা ভাইৰাছ অহা নাই, কিন্তু বাই চান্স কেতিয়া আহি যায় আমি নাজানো। গতিকে সেইবাবে গোটেই ৰাইজে মিলি পেলাই ফাইট কৰিবলৈ ৰেডি হৈ থাকে। আৰু ফাইটটো এইটো নহয় কিছুমান দেখা ডাইৰেক্ট ফাইটটো এনেকৈ কৰিব লাগিব যে আমি ঘৰত থাকোঁ, ঘৰত থাকি পেলাই কৰোণা ভাইৰাছৰ বিয়পোৱাটো বন্ধ কৰিব পাৰোঁ। আৰু সকলোৱে আহক, চৰকাৰক সহায় কৰোঁ কালিলৈ 22 তাৰিখে। তো ধন্যবাদ অসমবাসী।